আচ্ছা, মই এতিয়া উপস্থিত আছোঁ চিৰাং জিলা বিজনী মহকুমাৰ অন্তৰ্গত বৌপাৰা প্ৰাথমিক বিদ্যালয়। বৌপাৰা প্ৰাথমিক বিদ্যালয়ত এনে এক পৰিৱেশ সৃষ্টি হৈছে ক'ব লাগিব। ধাৰাসাৰ বৰষুণ আৰু নেৰানেপেৰা বৰষুণৰ ফলত এনে পৰিৱেশ সৃষ্টি হৈছে। কেইদিনৰ পৰা এফালে যদি মানা নৈৰ বাৰণি পানী, আনফালে নেৰানেপেৰা বৰষুণৰ ফলত এনে এক বানপানীৰ সদৃশ পৰিৱেশ সৃষ্টি হৈছে, কিন্তু পানী ওলাই যোৱাৰ কোনো পৰিৱেশ নাই। তাৰ কাৰণে এনে পৰিৱেশ সৃষ্টি হৈছে। मेरे पान में जमू এটা ভিডিও বানানো এইভাবে বানানো উড়ে এটা ইউটিউব সাইড রাখতে হ্যাঁ বাড়িটা দেখা যায় আছে বাড়িটা দেখতে বাড়িটা দেখা যায় পানি না